অসমৰ এইজন এজন দিব্যাংগ শিল্পী, নাম ভাৰত শৰ্মা। নাৰিকলি শিৱ মন্দিৰ প্ৰাংগণত এটা বস্তাত বহি গীত আৰু কথাৰে দৰ্শনাৰ্থীক মনোৰঞ্জন দি আহিছে ভাৰত শৰ্মাই। সুন্দৰ লোকগীতেৰে পুৱাই পৰিৱেশটো মধুৰ কৰি তোলে এই দিব্যাংগ শিল্পীগৰাকীয়ে। নাপাইলো মৰমৰ মাত হে নন্দৰাণী বিগুতি নাম। অকল গীতেই নহয়, বিভিন্ন চৰাই চিৰিকটিৰ মাতো দিব পাৰে ভাৰত শৰ্মাই। শুনকচোন। এইটো আছে মুৰ্গী চৰাই। এখেতে একেলগে পুৰুষ, মহিলা আৰু শিশুৰো কণ্ঠস্বৰ উলিয়াব পাৰে। হেল্ল', তোমাৰ জন্মদিন বেছ হ'বলে? মাৰিলে ক'লে মোক হয় নেকি? হয় নেকি? মই যদি ৰাতি যাব নোৱাৰো আকা থাকিবি আৰু আমাৰ ঘৰত দুখন বিচনা আছে নহয়, এখন বিচনা এনে থাকে। হয় নেকি? ঠিক আছে বাৰু, যাম দে বাৰু, গধূলি যাম আৰু। তাৰ আগতে মাইৰেক এটা মিছ কল দিব দিবি দেই। দেইতা ৰাখো দে ন। নাৰিকলি মন্দিৰলৈ অহা দৰ্শনাৰ্থীৰ সেই আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে ভাৰত শৰ্মা নামৰ এইগৰাকী অখ্যাত দিব্যাংগ শিল্পী। আৰু দৰ্শনাৰ্থীয়ে মৰমতেই দিয়া দুয়ে পইচাৰে এওঁ চলাই আহিছে নিজৰ ঘৰখন। পিছে চৰকাৰী কোনো অনুদানে আজিলৈকে ঢুকি পোৱা নাই এই দৰিদ্ৰ অখ্যাত শিল্পীগৰাকীক। চিপাজাৰৰ পৰা ৰঞ্জিত কুমাৰ নাথ, নিউজ লাইভ।